লসই করবে একদম লসই না হেট হেট হেই কামলাটো ৰেঙৰ জেঙৰ মই পাইছোঁ কুঁহিয়া সৰিয়হ একো নাই খেতি অকণমান পৰা যে কোনো বেয়া পাব আপোনাক ভাল আছে গাড়ীতহে উঠে নাজানো সেইটো আকৌ ঠিক খেলি মেলি আছে এনেকৈ কেনেকৈ খাব এতিয়া মই দেখিছোঁতো মতা মানুহ বা ইয়াৰ ঘৰতো খুব ধুনীয়াকৈ মতা মানুহজনক সহযোগ দি থকা গৈছে মইতো ভাল লাগিছে এতিয়া কি এইটো খেতি এনেকৈ কৰি থাকিম বুলি ভাবিছে না কিবা এৰিম বুলি ভাবিছে কৰি থাকিম বুলিয়ে ভাবিছোঁ চাওঁ সেইটো দৌলাটো বা এইটো কি এইটো এয়া দৌল ঠিক আছে মিঠাইখন খাব বা এইটো এদিনত কেইটিংমান ওলায় ডেটিংমান ওলায় ন এইটো বহুতে কুঁহিয়াৰ খেতিটো এৰিছেই হয় তোমালোকে যে ধৰি আছা এতিয়া ধৰক আমি নিজেও ভাল ভেজাল নোহোৱা বস্তু খাইছোঁ আকৌ ৰাইজকো অকণ খুৱাবলৈ চেষ্টা কৰিছোঁ ৰাইজৰ যত্ন কৰক ৰাখিবলৈ পৰম্পৰাটো তাকেতো এতিয়াতো ঘৰৰ মাইকী মানুহ ল'ৰা ছোৱালী চবে সহযোগ দিছে হয় এতিয়াতো গৰু লাগিল মাটি আছেনে নাই খেতি কৰা আছে এতিয়া বজাৰটো পায়নে নাপায় বজাৰটো আছে মোটামুটি এতিয়া প্ৰতি হেৰিয়াত কিলোত কিমানকৈ বেচে এতিয়া 60 টকা বেছি আছে তোমাৰ লাভ কিমানমান থাকে এতিয়া লাভ ইমান নাথাকে পৰিশ্ৰমটো চাই তথাপি ধৰক ভেজাল বস্তু নাখাওঁ বুলি যত্ন কৰি ৰাখি আছোঁ আৰু